Om Namaskar, Namaskar, Bonovan Hokol, Doinik Rakhifol video tulis Sagadam Danaisu, Bonovan Hokol, ini Rakhifol video tulis saya 2023 senor November mahar unestari khor, Dewbar, bo, aro Okhmia, Agun mahar dua tarikh, ajar bikin din tulu agbahisu hok Bonovan Hokol, ajar titi hawa khukla khosti titi, nakhatra hawa shorbana nakhatra, juga hawa bidhi juk, koran hawa toti koran, ajar John Morakhi hawa Mokorakhi. Bondowen hokol, doinik rakhi polor video kamu amar es channel itu jurite. Agar teko lapor teko babes channel itu subscribe di bulan kebaran yang pahori bo. Ajar khudjo doy hobo 5 baje 48 menitot. Ajar khudjasto khomo hobo 4 baje 28 menitot. Bondowen hokol polam nakori ajar guru topun rakhi pol video tulu agbahis jahok. Rakhi pol kitan or potom rakhi tu hoise meg rakhi. Jodi he channel itu notun hoi subscribe di bulan pahori bo. Meg rakhi jato jati ka hokol rajin itu khundrobe pahobo. আজিন তো নিজৰ কামখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে আজিন তো নতুন লাভৰ সুযোগ সিনাক্ত কৰি হেবুৰ ওপৰত আপোনাক কাম কৰিব লাগিব অৰ্থনৈতিক বিষয়ত আপুনি সম্পূৰ্ণ আগ্ৰহী হ'ব বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব টকা পইচা ইনকাম কৰাৰ চয়েছ আপোনাকৰ মুকলি হ'ব বুলি কৈছে আজিন তো আধৰ কামবোৰ পূৰণ হ'ব আপোনাকৰ ভাল কামৰ বাবে প্ৰচাৰো আপোনাক কৰিব পাৰে বুলি কৈছে পূৰ্বপুৰুষৰ সম্পত্তিৰ লগত জড়িত বিষয়ত আপুনি সাৱধান হ'ব লাগিব বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰিব বুলি কৈছে আনৰ ওপৰত বেছিকৈ কিছুমান ক্ষেত্ৰত যদি নিৰ্ভৰ কৰি চলে সমস্যা হ'ব পাৰে গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব বনয়নসকল আপোনালোকৰ নিজৰ ঘৰুৱাৰ ক্ষেত্ৰত যদি কিছুমান সমস্যা চলিছে সেই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আপোনাকৰ পার্সোনাল কিছমান কথা বতৰা সকলো ব্যক্তিৰ আগতে শেয়ার নকৰিব গতিকে ধ্যান ৰাখিব আজি দিনটো কিছু সময় উলিয়াই আপোনালোকৰ পিতৃ-মাতৃৰ আপোনাক সেৱা কৰক বুলি কৈছে যাতে আপোনালোক তেওঁলোকৰ লগত কেৱল আপোনালোকৰ মনত চলি থকা সমস্যাবোৰৰ বিষয়ে কথা পাতিব পাৰে বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে আজি দিনটো প্ৰেমী প্ৰেমিকাসকলৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব বৈবাহিক জীৱনত শুভ দেখা পোৱা গৈছে ছাত্ৰ-ছাত্ৰীসকলৰ শুভ দিন স্বাস্থ্যৰ ক্ষেত্ৰত হেলথৰ প্ৰতি নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব যিখিনি কথা বতৰা ক'লো সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এবাৰ এইটো বিশ ৰাখিলৈ বিশ ৰাখি ছাত্ৰ-ছাত্ৰীসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব আজি দিনটো আপোনালোকে যিখিনি প্ল্যানিং কৰি আগবাঢ়ি গৈছিল সেইখিনি ক্ষেত্ৰত এটা গতি লাভ কৰিব বুলি কৈছে কাম কৰাৰ ব্যক্তিসকল অৰ্থাৎ কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ বিভিন্ন কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে যেনটো নিজৰ কামখিনি কেনেকৈ সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আজি দিনটোত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক আজি দিনটোত লাভৰ যোগ দেখা পোৱা গৈছে উন্নত সুযোগ পাব পাৰে বুলি কৈছে যদি আপুনি কোনো দায়িত্ব লয় তেন্তে সেই দায়িত্বখিনি আপোনালোকে সম্পূৰ্ণভাৱে বা দায়িত্বখিনি সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰা উচিত বুলি কৈছে সৰু ল'ৰা ছোৱালীৰ বাবে আপুনি কোনো ধৰণৰ উপহাৰ আদি ক্ৰয় কৰিব পাৰে ব্যৱসায়ত আপুনি পুৰণি পৰিকল্পনাৰ পৰা লাভ পাব পাৰে বুলি কৈছে অৰ্থাৎ আপোনালোকে কিছুমান প্লেনিং কৰিছিল সেই প্লেনিঙৰ পৰা আপোনালোকে কিছু পৰিমাণে উপাৰ্জন আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে উপাৰ্জনৰ পৰিমাণ বৃদ্ধি পাব বুলি কৈছে যি আপোনালোকৰ আত্মবিশ্বাস আপোনালোকৰ বৃদ্ধি কৰি তুলিব অৰ্থনৈতিক অৱস্থাত আগৰ তুলনাত আপোনালোকৰ আজিটো ভাল হ'ব বুলি কৈছে কিন্তু আপুনি কাৰো পৰা ধন ধাৰে লোৱাৰ উচিত নহয় বুলি কৈছে নহ'লে সেই ধন ঘূৰাই পোৱাত ঘূৰাই দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ অসুবিধা হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব কৰ্মৰ ক্ষেত্ৰত আধৰ কামবোৰ পূৰণ হ'ব কৰ্মৰ ক্ষেত্ৰত কিন্তু আপোনালোকে নিজৰ দায়িত্বখিনি নিজে কৰিবলৈ নিজে পালন কৰিবলৈ চেষ্টা কৰক আনৰ ওপৰত নিজৰ দায়িত্বখিনি আনৰ ওপৰত যদি নিৰ্ভৰ কৰি চলে নিজৰে লোকচান হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনত ভুল বুজাবুজি হ'ব পাৰে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ছাত্ৰীৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব পঢ়া শুনাৰ প্ৰতি গুৰুত্ব বৃদ্ধি কৰিব লাগিব বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত বাহিৰা খাদ্য পাতি ব্যৱহাৰ কৰিব বুলি কৈছে কাৰণ যদি সমস্যা কিছু অশান্তি দিব পাৰে আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5 বনয়নসকল যদিহে আমাৰ চেনেলটো একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব এবাৰ এইছো মিথুন ৰাখিলৈ মিথুন ৰাখি জাতজাতিকাসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আজি আপোনালোকৰ বাবে বিশেষকৈ নিজৰ কামখিনি ক্ষেত্ৰত মনোনিৱেশ কৰাৰ দিন বুলি কৈছে দান বৰঙণিৰ কামত আপোনালোকে জড়িত হৈ অৰ্জন কৰাৰ দিন বুলি কৈছে সুনাম শুনিবলৈ সক্ষম হ'ব কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ সাহস বাঢ়িব বুলি কৈছে আজি কিন্তু আপুনি খৰখেদাকৈ কোনো লেনদেন সম্পৰ্কীয় কোনো সিদ্ধান্ত ল'ব নালাগে নহ'লে ভুল হ'ব পাৰে যদি আপুনি কোনো অচিনাকি ব্যক্তিক বিশ্বাস কৰে আজি দিনটো তেন্তে সেয়া আপোনালোকৰ বিশ্বাসঘাতকতা কৰিব পাৰে বুলি কৈছে আপোনালোকৰ বিশ্বাসৰ সুবিধা ল'ব পাৰে বুলি কৈছে গতিকে বা আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বিভিন্ন কামত অনুশাসনৰ ওপৰত আপোনালোকক সম্পূৰ্ণ গুৰুত্ব দিব লাগিব বুলি কৈছে গতিকে গুৰুত্ব প্ৰদান কৰক
ডিসিপ্লিন মেইনটেইন কৰিব লাগিব। ভাই ভনীৰ পৰা কিবা এটা সহায় বিচাৰিলে অতি সহজতে পাব বুলি কৈছে। শুভ দেখাব গৈছে আইনৰ বিষয় সাৱধান হোৱাটো প্ৰয়োজন। আপুনি নিজৰ আবেগৰ ওপৰত নিয়ন্ত্ৰণ কৰি বজাই ৰাখিব লাগিব বুলি কৈছে, নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে। ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিবলৈ সক্ষম হ'ব। প্ৰেম জীৱনৰ ভুল বুজাবুজিব দূৰ হ'ব। বৈবাহিক জীৱনৰ ক্ষেত্ৰত জীৱনসংগী অনুভৱক বুজিবলৈ চেষ্টা কৰক। ফাৰ্ষ্ট টাইম নিশ্চয় এটা ভাল প্ৰতিফলন দেখিব। ছাত্ৰ ছাত্ৰীসকলৰ সুন্দৰভাৱে পাৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব লাগিব, গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। এবাৰ ইজোৰ ৰাখিবল শিতানৰ অন্যতা ৰাখিলৈ কৰ্কট ৰাখি জাত জাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপোনালোকৰ কিছুমান পৰিকল্পনা আপোনালোকৰ ভাল সুবিধা দিব বুলি কৈছে। আপুনি কোনো গুৰুত্বপূৰ্ণ তথ্য কাৰো লগত শ্বেয়াৰ নকৰিব, সমস্যাৰ সৃষ্টি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। আপুনি সময়মতে কামবোৰ সম্পূৰ্ণ কৰিব বুলি কৈছে, তেতিয়াহে আপুনি বিষয়াসকলৰ চকুৰ বিশেষকৈ আপোনালোকে চকুৰ আগত বিশেষকৈ আপোনালোকে ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম। অৰ্থাৎ আপোনালোকৰ যেতিয়া আপোনালোকৰ নিজৰ দায়িত্বখিনি নিজৰ যিখিনি কাম আছে সেই কামখিনি যেতিয়া আপোনালোকক সুন্দৰভাৱে কৰিব তেতিয়া কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ যিসকল ছিনিয়ৰ আছে সেইসকল বিশেষকৈ আপোনালোকৰ কাম কাজক সন্তুষ্ট হ'ব, তেতিয়া আপোনালোকে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে। আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব, প্ৰশংসা লাভৰ যোগ দেখাব গৈছে। গতিকে নিজৰ যিখিনি কাম আছে সেই কামখিনিৰ ক্ষেত্ৰত কেনেকৈ সুন্দৰভাৱে নিয়াৰিকৈ পৰিপাটিকৈ ডিচিপ্লিনভাৱে কামখিনি কৰিব পাৰি সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। আপুনি হয়তো কিছু কৃতিত্ব ডাঙৰ কৃতিত্ব পাব পাৰে বুলি কৈছে। বিভিন্ন বিষয়ত সন্দৰ্ভত স্পষ্টতা বৃদ্ধি পাব। ব্যৱসায়ত আপুনি কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব পাৰে বুলি কৈছে। আপুনি হয়তো আপোনালোকৰ আজিৰ দিনটো বৈবাহিক জীৱনৰ সন্তানৰ পৰা কিবা এটা বিশেষকৈ ভাল খবৰ শুনিব পাৰে বুলি কৈছে। তেওঁলোকৰ কথা বতৰা হওক, তেওঁলোকৰ কাম কাজক লৈ আপোনালোকৰ সন্তুষ্ট হ'ব বুলি কৈছে। যদি আপোনালোকৰ নতুন বিশেষকৈ কিবা এটা নতুন সম্পত্তি ক্ৰয় কৰা ভাবিছিল, আপোনালোকৰ বাহনেই হওক, মাটি বাৰীয়ে হওক, ঘৰ আদিৰ ক্ষেত্ৰতে হওক, কৰাটোৰ বাবে বা আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যিসকলে পৰিকল্পনা কৰিছিল তেওঁলোকৰ আজিৰ দিনটো পৰিকল্পনা কিছু পৰিমাণে বিশেষকৈ পূৰণ হ'ব বুলি কৈছে, আশাবোৰ পূৰণ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত সৰু সুৰা কথা বতৰাক লৈ কাজিয়া পেচাল হ'ব পাৰে। বৈবাহিক জীৱনত ডিছকাছ কৰি ল'ব কিছুমান কথা বতৰা বা কিছুমান সিদ্ধান্ত লওঁতে, নহ'লে সমস্যা হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভদিন। প্ৰথমতে কৈছোঁ ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব। আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব, খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে, বাহিৰা খাদ্যপাতিবোৰ এভইড কৰিব বুলি কৈছে। নিজৰ শৰীৰটোৰ প্ৰতি আপোনালোকে সদায় সজাগ আৰু সচেতন হৈ থাকিবলৈ চেষ্টা কৰিব। ব্যস্ততাৰ মাজতো নিজৰ হেল্থৰ প্ৰতি কেয়াৰ ল'ব। আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। সিংহ ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটো কিন্তু লেনদেনৰ ক্ষেত্ৰত কিছু সাৱধান হ'ব লাগিব বুলি কৈছে। খৰখেদাকৈ কোনো কাম কৰিব নালাগে, নহ'লে ভুল হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। আৰু দৈনন্দিন কাম কাজত মনোযোগ দিব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত বা কৰ্মৰ বিষয়ত আপুনি সম্পূৰ্ণ মনোনিৱেশ কৰিব বুলি কৈছে। আপুনি কষ্টৰ ফল আপোনালোকে পাব বুলি কৈছে, কিন্তু কঠোৰ পৰিশ্ৰম কৰিলেহে পাব বুলি কৈছে। গতিকে কষ্ট কৰক বুলি কৈছে, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপুনি হয়তো আপোনালোকৰ সন্তানৰ পৰা বৈবাহিক জীৱনৰ বিশেষকৈ সন্তানৰ পৰা কিছু ভাল খবৰ শুনিব পাব পাৰে বুলি কৈছে। যদি পৰিয়ালত কোনো সদস্য বিবাহত কোনো বাধা আহি পৰে তেন্তে আপোনালোকৰ কোনোবাই আত্মীয় সহায়ত সেই বাধাবোৰ বা সমস্যাবোৰ আঁতৰোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনিৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে, আনৰ ওপৰত বেছিকৈ নিৰ্ভৰ কৰি নচলিব। ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিবলৈ সক্ষম হ'ব বুলি কৈছে। কোনো গুৰুত্বপূৰ্ণ দায়িত্ব বা সিদ্ধান্ত ল'ব পাৰে বুলি কৈছে। আজিৰ দিনটোত বন্ধুসকল প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে। বৈবাহিক জীৱনত আনন্দৰে ভৰা দিন বুলি কৈছে। সমস্যাবোৰ দূৰ হ'ব, প্ৰব্লেম আদিবোৰ যদি চলিছিল সেইখিনি ছল্ভ হ'ব বুলি কৈছে। স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে। বাহিৰা খাদ্যপাতিবোৰ এভইড কৰক, নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক। ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দিন। ষ্টাডিৰ ক্ষেত্ৰত বা পঢ়া শুনাৰ ক্ষেত্ৰত যদি আপোনালোকৰ কিছুমান বাধাৰ সন্মুখীন হৈছিল সেই বাধাখিনি বা সমস্যাখিনি দূৰ হ'ব বুলি কৈছে। যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব লাগিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। বন্ধুসকল যদিহে আমাৰ চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। এইবাৰ আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপোনালোকৰ আজিৰ দিনটোত প্ৰয়োজনীয় কাম সময়মতে সম্পূৰ্ণ কৰক বুলি কৈছে, অন্যথা সমস্যাৰ সৃষ্টি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। সেইখিনি ক্ষেত্ৰত আপোনালোকৰ বৃদ্ধি পোৱা খৰচৰ ওপৰত নিয়ন্ত্ৰণ বজাই ৰাখিব লাগিব বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ যি ধৰণৰ খৰচ পাতি হৈছে, অযথা খৰচ পাতি বা কিছুমান ক্ষেত্ৰত খৰচ কৰিব নিবিচাৰিলেও কিন্তু খৰচ পাতি হৈছে, তেনেকুৱা ধৰণৰ অযথা খৰচৰ পৰা আপোনালোকে বিৰত থাকিব লাগিব বুলি কৈছে। বা আপোনালোকৰ বৃদ্ধি পোৱা খৰচৰ ওপৰত নিয়ন্ত্ৰণ আপোনালোকে নিজে আনিব লাগিব, কণ্ট্ৰল কৰিব লাগিব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত ভাল চিন্তা কৰিলে আপোনালোকৰ আপুনি
এটা ভাল প্রতিফলন দেখিবলৈ সক্ষম হ'ব লাভৱান হ'ব বুলি কৈছে গতিকে ভাল ভাল আইডিয়াবোৰ ক্রিয়েটিভ আইডিয়াবোৰ আপোনাক মনলৈ আনিবলৈ চেষ্টা কৰিব কেনে কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব কেনে নতুনত্ব আনিব সেইখিনি ক্ষেত্ৰত ফোকাস দিব বুলি কৈছে কিন্তু আপোনাৰ কিছুমান বিৰোধীয়ে বিৰোধীৰ প্ৰতি আপোনাক সতৰ্ক হৈ থাকিব লাগিব বুলি কৈছে যি সকল বন্ধুৰ ৰূপত আপোনাৰ শত্ৰু হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখিব লাগিব বুলি কৈছে কিছুমান বন্ধুৰ ৰূপত আপোনাক শত্ৰু বৃদ্ধি পোৱা দেখাব গৈছে গতিকে ধ্যান ৰাখিব লাগিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বনমীসকল আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত আপোনালোকে নিজৰ কামখিনি কেনেকৈ কৰিব সম্পূৰ্ণ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আজিৰ দিনটোত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত ভাল চিন্তা কৰিলে আপোনালোকে লাভৱান হ'ব বুলি কৈছে সেইটো আপোনালোকৰ মনত ৰাখিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপুনি আপোনালোকৰ ঘৰৰ বাবে কিছুমান সামগ্ৰী ক্ৰয় কৰাত ভাল পৰিমাণৰ বৃহৎ পৰিমাণৰ ধন খৰচ কৰিব পাৰিব বুলি কৈছে খৰচ কৰিব কিন্তু যদি আপুনি ভ্ৰমণলৈ গৈছে তেন্তে আপোনালোকৰ যি ধৰণৰ সামগ্ৰী আছে সেই সামগ্ৰীখিনি সুন্দৰভাৱে লৈ যাবলৈ চেষ্টা কৰক বুলি কৈছে আজিৰ দিনটোত বাহন আদি চলাওঁতে কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে আপোনালোকৰ ধন ব্যয়ৰ বৃদ্ধি পাব বুলি কৈছে আজিৰ দিনটো বাহনৰ নামত গতিকে ধ্যান ৰাখিব আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰতো লাভৰ যুগ দেখা পোৱা গৈছে দিনটো সুন্দৰ বেপাৰ হ'ব নতুনত্ব আনিবলৈ সক্ষম হ'ব বুলি কৈছে প্ৰেম জীৱনত প্ৰেমিক প্ৰেমিকাসকল আজিৰ দিনটো ভুল বুজাবুজিবোৰ আঁতৰ হ'ব বৈবাহিক জীৱনত সমস্যাবোৰ যদি চলি আছিল সেই সমস্যাখিনি ছল্ভ কৰিব পাৰিব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত পুৰণি ৰোগে কিছু অশান্তি দিব পাৰে ইউটিউবেট্ৰিক ৰোগৰ পৰা যেনে কাঁহ চৰ্দি সমস্যা আপোনালোকৰ কিছু অশান্তি দিব পাৰে গতিকে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বনভিনীসকল আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 9 যদিহে আমাৰ চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব নেপাহৰিব এবাৰ ইছো ৰাখি ফল কিতানৰ অন্যতা ৰাখিলো তুলা ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আৰু আমাৰ সুবিধাৰ বৃদ্ধি পাব বুলি কৈছে খৰখেদাকৈ সিদ্ধান্ত ল'ব নালাগে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে গুৰুত্বপূৰ্ণ বিষয়ত আপুনি সক্ৰিয় হৈ থাকিব বুলি কৈছে এক্টিভ হৈ থাকিব আপুনি হয়তো কিছুমান ডাঙৰ কৃতিত্ব পাব পাৰে অপৰচুনিটি পাব পাৰে বুলি কৈছে পৰিয়ালত নতুন অতিথি আহিব পাৰে প্ৰেম জীৱন যাপন কৰা ব্যক্তিসকল বা জাতক জাতিকাসকলক শুভ দেখা পাইছে পৰিয়ালৰ সদস্যৰ লগত নিজৰ সংগীক চিনাকি কৰাই দিয়াৰ দিন বুলি কৈছে আপোনালোকৰ ঘনিষ্ঠ লোকৰ লগত কথা পাতি থাকোঁতে আপুনি সুখদায়ক বাক্য বজাই ৰাখিব লাগিব বুলি কৈছে নহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে কথা বতৰা পাতোঁতে বিশেষকৈ আপোনালোকৰ ৱৰ্ডখিনি বা আপোনালোকৰ বাক্যৰ যিখিনি প্ৰনাউন্সিয়েশ্যন আছে প্ৰত্যেকটো ক্ষেত্ৰতে ৱৰ্ডবোৰ কওঁতে কথা বতৰা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে ধ্যান ৰাখিব লাগিব আপোনালোকৰ বাবে আজিৰ দিনটো বৈবাহিক জীৱনত শুভ দেখা পোৱা গৈছে সমস্যাবোৰ দূৰ হ'ব ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি দিনটো সুন্দৰ বেপাৰ হ'ব ছাত্ৰ ছাত্ৰীসকলেও শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু কাঁহ চৰ্দি সমস্যাই যিসকলৰ হাৰ্টৰ কিছু প্ৰব্লেম আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলে নিশ্চয়কৈ স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 প্ৰতিদিনে ৰাখিবলৈ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব এবাৰ এইছো ৰাখি ফুল খিতানৰ অন্যতা ৰাখিলৈ বনুনসকল পিচিক ৰাখি জাতক জাতিকাসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটো আপোনালোকৰ সামাজিক কাম কাজত জড়িত ব্যক্তিসকলৰ দিনটো শুভ দেখা পোৱা গৈছে প্ৰশংসা ল'ব যোগ দেখা পোৱা গৈছে পৰিয়ালত কিবা এটা আনন্দময় আৰু শুভ অনুষ্ঠান আয়োজন কৰিব পাৰে বুলি কৈছে বিশেষকৈ এলাহ ভাৱ ত্যাগ কৰি আগবাঢ়ি যাব লাগিব বুলি কৈছে তেতিয়াহে আপুনি আপোনালোকৰ পৰিকল্পনাৰ পৰা ভাল এটা ফলাফল আপোনালোকে ভাল এটা লাভ কৰিব পাৰিব বুলি কৈছে গতিকে এলাহ ভাৱ ত্যাগ কৰক ফাৰ্ষ্ট টাইম আপোনালোকে কিছুমান কাম আজি কৰিম কালি কৰিম পৰহি কৰিম এনেকৈ ধৰি যি ধৰণৰ কামবিলাক আপোনালোকে পেলাই ৰাখিছে সেই ধৰণৰ কামখিনি আপোনালোকে কেনেকৈ সম্পূৰ্ণ কৰিব গতিকে টাইম অৰ্থাৎ আপোনালোকে টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে সময় দিব বুলি কৈছে কোৱালিটি টাইম দি আপোনালোকে নিজৰ কামখিনি কৰাৰ ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব তেতিয়া আপুনি আপোনালোকৰ পৰিকল্পনাসমূহৰ পৰা এটা ভাল এটা লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে আপুনি পৰিয়ালৰ সকলোকে একত্ৰিত কৰি ৰাখিবলৈ চেষ্টা কৰি আপুনি সফল হ'ব বুলি কৈছে আপুনি কেৰিয়াৰ সম্পৰ্কীয় কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব পাৰে বুলি কৈছে আজিৰ দিনটোত ব্যৱসায় বিষয়বোৰেও আপোনালোকৰ কেন্দ্ৰবিন্দু হ'ব বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কামৰ দায়িত্ব বা বোজা আপোনালোকৰ বাঢ়িব পাৰে বুলি কৈছে সম্ভাৱনা দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত অভাৰ কনফিডেঞ্চত কাম নকৰিব ব্যৱসায় ক্ষেত্ৰত কৈছে বন্ধুসকল আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব দিনটো সুন্দৰভাৱে পাৰ হ'ব ইজনে সিজনৰ অনুভৱক বুজিবলৈ চেষ্টা কৰক বুলি কৈছে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব বৈবাহিক জীৱনত কিন্তু সৰু সুৰা সমস্যাখিনিৰ ক্ষেত্ৰত কেনেকৈ আপোনালোকে ছল্ভ কৰি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে বেছি কথা বতৰা যদি ধৰি ৰাখে সৰু সুৰা কথা বতৰাত তেনেহ'লে সমস্যা হ'ব পাৰে আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বন্ধুসকল ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 9
যদি আমাৰ চেনেলটো নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব এবাৰ যে ৰাখি ফল খিতানৰ অন্যতা ৰাখিলৈ ধনু ৰাখি জাতজতিকা সকলৰ আজিনটো সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ আজিনটো ঘৰুৱা ক্ষেত্ৰত যদি কিছমান সমস্যা চলিছিল প্ৰবলেম চলিছিল সেই সমস্যাখিনি সলভ কৰিবৰ বাবে আপুনি চেষ্টা কৰা দেখা পোৱা গৈছে ভাই ভনীৰ মাজত চলি থকা মতানৈক্যবোৰ আপোনালোকৰ সমাধান হ'ব আৰু ঘনিষ্ঠতা বাঢ়িব বুলি কৈছে কিছু নতুন কাম আৰম্ভ কৰিলে আপোনালোকৰ বাবে আজিনটো ভাল হ'ব বুলি কৈছে জ্যেষ্ঠ মানুহৰ পৰা আপুনি উপকৃত হ'ব আপোনালোকৰ কিছুমান কাম আপোনাৰ বাবে সমস্যা হৈ পৰিব পাৰে বুলি কৈছে গতিকে কামখিনি কৰোঁতে যাতে কোনো ধৰণৰ যাতে ক্ৰুটি নৰয় ভুল আদি নহয় গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে আত্মবিশ্বাসেৰে ভৰা দিন বুলি কৈছে আজি দিনটো আপোনালোকৰ যিকোনো আত্মীয়ৰ লগত কথা পাতিব পাৰে কিছুমান যদি সমস্যা চলিছিল প্ৰব্লেম পাই আছিল সেইখিনি তেওঁলোকৰ সৈতে ডিছকাছ কৰি কিছু চলিউশ্যন আপোনালোকে বিচাৰিব পাৰে বুলি কৈছে আপুনি আত্মবিশ্বাসেৰে ভৰি পৰিব আৰু যদি আপুনি আপোনালোকৰ সন্তানক কোনো দায়িত্ব দিছে বা দিয়ে তেন্তে সেই দায়িত্বখিনি পালন কৰিব বুলি কৈছে সুন্দৰভাৱে পাৰ হ'ব প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰতো সুন্দৰভাৱে পাৰ হ'ব ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে তৎক্ষণাত ৰিস্ক নল'ব কিন্তু ধ্যান ৰাখক বুলি কৈছে আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ বাবে দিনটো সুন্দৰভাৱে পাৰ হ'ব পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব মতানৈক্য যদি হৈছিল কোনো বিশেষ সহপাঠীৰ সৈতে সেই ধৰণৰ সমস্যাখিনি আপোনালোকৰ দূৰ হ'ব বুলি কৈছে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব খোৱা বোৱাৰ প্ৰতি আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8 যদিহে আমাৰ চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব এইবাৰ এইছোঁ ৰাখি ফল খিতানৰ অন্যতা ৰাখিলৈ মকৰ ৰাখি জাতজাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে আজিৰ দিনটোত ঘৰুৱাৰ ক্ষেত্ৰত কিছুমান যদি সমস্যা চলিছিল প্ৰব্লেম ফেচ কৰিছিল সেই সমস্যাখিনি চল্ভ কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে আজিৰ দিনটোত বাহন আদি ক্ৰয় কৰাৰ বা মেৰামতিৰ বাবদ আপোনালোকৰ খৰচ পাতি হ'ব পাৰে বুলি কৈছে মনৰ কিছু ইচ্ছা বা আশা আপোনালোকৰ পূৰণ হোৱা দেখা পোৱা গৈছে আধৰ কামখিনি পূৰণ হ'ব আজিৰ দিনটো নিজৰ দায়িত্বখিনি পালন কৰাৰ ক্ষেত্ৰত কেতিয়াও এলাহভাৱ আপোনালোকে নানিব বুলি কৈছে এলাহভাৱে আপোনালোকৰ কিছুমান কাম ৰখাই যাব পাৰে বুলি কৈছে গতিকে ৰৈ যাব পাৰে গতিকে ধ্যান ৰাখিব নিজৰ কামখিনিৰ ক্ষেত্ৰত বিশেষকৈ ষ্ট্ৰংলি এক্টিভ মুডলি আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক বুলি কৈছে পজিটিভিটি আপোনালোকে আনিবলৈ চেষ্টা কৰক নিগেটিভ থিংকিংবোৰ আপোনালোকে পৰিহাৰ কৰি পজিটিভিটি আপোনালোকৰ পজিটিভ থিংকিংবোৰ আপোনালোকে আনিবলৈ চেষ্টা কৰক ভাল ভাল আইডিয়াবোৰ আপোনালোকে আনিবলৈ চেষ্টা কৰক কৰ্মৰ ক্ষেত্ৰতে হওক ব্যৱসায় ক্ষেত্ৰতে হওক প্ৰত্যেকটো ক্ষেত্ৰতে ধ্যান ৰাখিব লাগিব লাভৰ যোগ দেখা পোৱা গৈছে আজিৰ দিনটোত সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে পৰিয়ালৰ সদস্যৰ লগত শ্বেয়াৰ কৰিব পাৰে কিছুমান যদি সমস্যা চলিছিল বা আজি কৈছে যে পুৰণি স্মৃতিবোৰ পৰিয়ালৰ সদস্যৰ লগত শ্বেয়াৰ কৰিব বুলি কৈছে আজি ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ ক্ষেত্ৰত এক কৌশল বনাব লাগিব বুলি কৈছে অৰ্থাৎ পঢ়াৰ ছিষ্টেমটো আপোনালোকৰ কিছু সলনি কৰাৰ প্ৰয়োজন আছে বুলি কৈছে ষ্টাডি ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে পৰীক্ষাত সহজে সফলতা লাভ কৰিবলৈ তেতিয়া সক্ষম হ'ব বুলি কৈছে গতিকে নিশ্চয়কৈ পঢ়া শুনাৰ ক্ষেত্ৰত কিছুমান যদি আপোনালোকৰ নতুনত্ব আনিব লগা আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে সৃষ্টিশীল বিষয়ৰ প্ৰতি আপোনালোকৰ তীব্ৰ আগ্ৰহ থাকিব বুলি কৈছে কৰ্মৰ ক্ষেত্ৰতো নীতি নিয়মৰ প্ৰতি আপোনালোকৰ সম্পূৰ্ণ মনোযোগ দিয়া বুলি কৈছে ব্যৱসায়ীসকলৰ বাবে আজি দিনটো শুভ দেখা পোৱা গৈছে প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ আঁতৰ হ'ব বৈবাহিক জীৱনত সুন্দৰভাৱে পাৰ হ'ব সমস্যাবোৰ দূৰ হ'ব ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে কৈছোঁৱে বন্ধুসকল স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক বাকী সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ আজি দিনটো বৈবাহিক জীৱনত কিন্তু সন্তানৰ ভৱিষ্যতৰ সম্পৰ্কে কিছু পৰিকল্পনা কৰিব পাৰে বুলি কৈছে যাৰ বাবে আপুনি আপোনালোকৰ জীৱনসংগীৰ পৰা পৰামৰ্শ ল'ব লাগিব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব কমলা ৰং আৰু শুভ সংখ্যা হ'ব 9 যদিহে আমাৰ চেনেলটো নতুন হয় চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এবাৰ এইছোঁ কুম্ভ ৰাখিলৈ কুম্ভ ৰাখি জাতজাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব বুলি কৈছে আপোনালোকৰ বাবে বহুল দিন হ'ব গৈছে আপোনালোকৰ বৰ্ধিত খৰচৰ বাবে আপুনি চিন্তিত হ'ব বুলি কৈছে অৰ্থাৎ আপোনালোকৰ বাঢ়ি থকা খৰচৰ বাবে আপোনালোকৰ কিছু চিন্তাত পৰিব বুলি কৈছে কিন্তু আপুনি পৰিয়ালৰ সদস্যৰ অসুবিধাৰ সৃষ্টি কৰিব পৰা কাম কৰিব নালাগে বুলি কৈছে অৰ্থাৎ ঘৰৰ ক্ষেত্ৰত বা পৰিয়ালৰ কিছুমান যদি প্ৰব্লেম হয় সমস্যা হয় তেনেকুৱা ধৰণৰ কামবোৰ আপোনালোকে ভুলতো নকৰিব আৰু পৰিয়ালৰ সদস্যৰ সৈতে কথা পাতি আপোনালোকে পৰিকল্পনা কৰিব পাৰে কিছুমান কাম ষ্টাৰ্ট কৰিব বিচাৰিছে নতুনকৈ বিজনেছেই হওক কিছুমান কাম কৰিব বিচাৰিছিল সেই কামখিনিৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ লগতে আপোনালোকৰ ঘৰৰ পৰিয়ালৰ বা ঘৰৰ মানুহখিনিৰ পৰামৰ্শ ল'বলৈ গাইডেঞ্চ ল'বলৈ একেবাৰে নাপাহৰিব গতিকে ধ্যান ৰাখিব লাগিব বুলি কৈছে কাৰ্যৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ পৰামৰ্শক আদৰণি জনোৱা হ'ব বুলি কৈছে ৱেলকাম জনোৱা হ'ব বুলি কৈছে যি আপোনালোকক সুখী কৰি তুলিব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ ষ্টাডিৰ ক্ষেত্ৰত শিথিলতা পৰিহাৰ কৰিব লাগে বুলি কৈছে অন্যথা ইয়াৰ প্ৰভাৱ
অর্থাৎ আপনাদের স্টাডি ক্ষেত্রে গুরুত্ব প্রদান করব বলে কৈছে অন্যথা ইয়ার প্রভাব আপনাদের পড়াশোনার ক্ষেত্রে গুরুত্বপূর্ণ বিশেষ প্রভাব পড়ব পারে নেগেটিভ প্রভাব পড়ব পারে গতি ধ্যান রাখব বন্ধু লগত বিশেষকৈ আপনাদের কিছু সময় কটাব বলে কৈছে আজি নিতো পারিবারিক সমস্যার বিষয়ে কথা পাতিব পারে বলে কৈছে ঘর ক্ষেত্রে যদি সমস্যা চলিছে প্রবলেম চলিছে জীবন সঙ্গীর সত্যি হোক বা আপনার ঘরখনত যে সকল জৈন্যমান্য ব্যক্তি আছে জ্যেষ্ঠ ব্যক্তি আছে তেওঁলোকৰ সুপরামর্শ লোলে একেবারে নেপাহরব প্রেম জীবনে শুভ দেখা পাওয়া গেছে বৈবাহিক জীবনে কৈছে বন্ধুসকল ছাত্র ছাত্রী সকলের বাবে কৈছো শুভ দেখা পাওয়া গেছে পড়াশোনার ক্ষেত্রে মনোযোগ বৃদ্ধি করব লাগবে বলে কৈছে অযথা নেগেটিভ থিঙ্কিংব আপনার পরিহার করে স্টাডি ক্ষেত্রে ফোকাস দিব বলে কৈছে দিনটি সুন্দরভাবে পার হব আপনার আজি দিনটি শুভ রং হব বন্ধুসকল হালধীয়া রঙ আর শুভ সংখ্যা হব ছয় যদিহে আমার এই চ্যানেলটি নতুন হয় চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিবল একেবারে নেপাহরব এইবার আছো রাশিফল কেইটানোর একেবারে শেষতো রাশি মীন রাশি মীন রাশি জাতক জাতিকা সকলের আজি দিনটি শুভ দেখা পাওয়া গেছে কিছু ডর কৃতিত্ব কহিয়া আনবলে গেছে আপুনি কাকো কোনো প্রতিশ্রুতি নিদিব বলে কৈছে তৎক্ষণাৎ গতি ধ্যান রাখব উত্তম কার্যত ভাল কামত আপনার আগবাড়ি যাব বলে কৈছে আপনার বিশেষ মনোমোহতে আপনার মানুষক আচরিত করে তুলব বলে কৈছে শিক্ষার ক্ষেত্রে ছাত্র ছাত্রীসকলে শিক্ষকর সঙ্গে কথা পাতি পড়ে বলে কৈছে কনফিউজন থাকলে নিয়োজিত লোকের এই দিনটি অর্থাৎ এই আজির দিনটি আপনার কোনো অফার আহিব পাৰে বুলি কৈছে সম্ভাৱনা দেখা পোৱা গৈছে অতীতৰ ভুল এটাৰ পৰা শিকিব লাগিব বুলি কৈছে পুনৰাবৃত্তি নকৰিব গতিকে ধ্যান ৰাখিব লাগিব কৈছে মাতৃৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখিব বুলি কৈছে মাতৃৰ কোনো কথা বতৰাত আপোনালোকৰ ওপৰত খং উঠিব পাৰে বুলি কৈছে সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰা বুলি কৈছে আজি দিনটোত নিজৰ আইডিয়াবোৰ ভাল এটা কামত যদি ইউজ কৰে ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আগবাঢ়ি যোৱাৰ দিন অত্যন্ত শুভ দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰতো ধ্যান ৰাখিব লাগিব বুলি কৈছে প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব ব্যৱসায়ৰ ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে আজি দিনটোত বৈবাহিক জীবনত কিন্তু কিছু সৰু সুৰা কথা বতৰাক লৈ তৰ্ক পেচাল হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব আজি দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত বাহিৰা খাদ্যপাতিবোৰ এভইড কৰি নিজৰ হেল্থৰ প্ৰতি বিশেষকৈ ধ্যান ৰাখিব বুলি কৈছে যিধৰণৰ খাদ্যপাতি আপোনালোকৰ হেল্থৰ বাবে উপকাৰী সেইধৰণৰ খাদ্যপাতিবোৰ গ্ৰহণ কৰক বুলি কৈছে বাকী সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক সংগ্ৰামবোৰ পৰিহাৰ কৰিবলৈ চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই নিশ্চয়কৈ চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰক তাৰে কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টো ইমানে ধন্যবাদ।